এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে তন্নিতা ভৰদ্বাজ। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল ভাৰত আৰু নেপালৰ মাজৰ সৌহাৰ্দ্যপূৰ্ণ সম্পৰ্কই সমগ্ৰ বিশ্ব সম্প্ৰদায়ক উপকৃত কৰিব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেপালত মন্তব্য। ভাৰত আৰু নেপালৰ মাজত 6খন বুজাবুজিৰ চুক্তিত স্বাক্ষৰ। নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যখনৰ 7খন জিলাৰ 57,000ৰো অধিক লোক বানত ক্ষতিগ্ৰস্ত। অসম আৰক্ষীৰ বিশেষ সঞ্চালক প্ৰধান ডঃ এল আৰ বিষ্ণয়ক মেঘালয়ৰ পৰৱৰ্তী আৰক্ষী সঞ্চালক প্ৰধান হিচাপে দায়িত্ব অৰ্পণ। আৰু IPL ক্ৰিকেট প্ৰতিযোগিতাত আজি সন্ধিয়া 7:30 বজাত মুম্বাইৰ ডি ৱাই পাটিল ষ্টেডিয়ামত পঞ্জাব কিংছ দিল্লী কেপিটেলছৰ মুখামুখি। ভাৰত আৰু নেপালে আজি 6খন বুজাবুজিৰ স্মাৰকপত্ৰ আৰু চুক্তিত স্বাক্ষৰ কৰে। ভাৰতীয় সাংস্কৃতিক সম্পৰ্ক পৰিষদে লুম্বিনী বুদ্ধিষ্ট ইউনিভাৰ্চিটি আৰু কাঠমাণ্ডু বিশ্ববিদ্যালয়ৰ সৈতে 2খন চুক্তি স্বাক্ষৰ কৰিছে। নেপাল ভ্ৰমণৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশখনৰ প্ৰধানমন্ত্ৰী শ্বেৰবাহাদুৰ দেওবাৰৰ সৈতে দ্বিপাক্ষিক বৈঠকত মিলিত হোৱাৰ পাছত এই চুক্তিসমূহ স্বাক্ষৰ কৰা হয়। প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে ভাৰত আৰু নেপালৰ মাজৰ সৌহাৰ্দ্যপূৰ্ণ সম্পৰ্কই সমগ্ৰ বিশ্ব সম্প্ৰদায়ক উপকৃত কৰিব। বুদ্ধ পূৰ্ণিমা উপলক্ষে আজি নেপালৰ লুম্বিনীত আয়োজিত এটা অনুষ্ঠানত অংশ লৈ তেওঁ লগতে কয় যে গৌতম বুদ্ধৰ মহান আদৰ্শক আৰোগত কৰি ভাৰত আৰু নেপালৰ সম্পৰ্কই গোলকীয় সমস্যাসমূহ সমাধানৰ দিশত পথৰ সন্ধান দিব। নেপালত লুম্বিনী সংগ্ৰহালয় নিৰ্মাণ ভাৰত নেপাল সহযোগিতাৰ আন এটা নিদৰ্শন বুলিও তেওঁ উল্লেখ কৰে। তেওঁ কয় যে দুয়োখন দেশে লুম্বিনী বুদ্ধিষ্ট ইউনিভাৰ্চিটিত ডঃ আম্বেদকাৰ আসন প্ৰতিষ্ঠাৰ বাবে সন্মতি প্ৰকাশ কৰিছে। প্ৰধানমন্ত্ৰীয়ে কয় যে ভাৰত আৰু নেপালৰ যুৱ প্ৰজন্মই গৌতম বুদ্ধৰ বাণীসমূহ বিশ্ববাসীৰ কাষ চপাই লৈ যাব। ইয়াৰ আগেয়ে আজি নেপালত উপস্থিত হোৱাৰ পাছত প্ৰধানমন্ত্ৰী মোদীয়ে মায়াদেৱী মন্দিৰত পূজা অৰ্চনা কৰে। তেওঁ লুম্বিনী মঠ ক্ষেত্ৰত বুদ্ধ সংস্কৃতি আৰু ঐতিহ্য সম্পৰ্কীয় এটা কেন্দ্ৰৰ শিলান্যাস কৰে। এই কেন্দ্ৰটো সম্পূৰ্ণ হৈ উঠিলে সমগ্ৰ বিশ্বৰ পৰ্যটক আৰু তীৰ্থযাত্ৰীয়ে ভগৱান বুদ্ধৰ আধ্যামিক মাৰ্গ অনুসৰণ কৰিবলৈ বিশ্বমানৰ সুবিধা লাভ কৰিব বুলিও প্ৰধানমন্ত্ৰীয়ে মত প্ৰকাশ কৰে। সমগ্ৰ বিশ্বতে আজি বুদ্ধ পূৰ্ণিমা উদযাপন কৰা হৈছে। বৌদ্ধ কিংবদন্তি অনুসৰি খ্ৰীষ্টপূৰ্ব 563ৰ বৈশাখ পূৰ্ণিমাত নেপালৰ লুম্বিনীত ৰাজকুমাৰ সিদ্ধাৰ্থ গৌতমৰ জন্ম হৈছিল। তেওঁৰ জয়ন্তীক বৈশাখী বুদ্ধ পূৰ্ণিমা হিচাপেও জনা যায়। বৌদ্ধ ধৰ্মীসকলৰ বাবে বুদ্ধ পূৰ্ণিমা হৈছে আটাইতকৈ পবিত্ৰ দিন। বৌদ্ধ দিনপঞ্জী মতে বৈশাখ মাহৰ পূৰ্ণিমাত লুম্বিনীত ৰাজকুমাৰ সিদ্ধাৰ্থৰ জন্ম হৈছিল আৰু বিক্ৰম সম্বত হিন্দু দিনপঞ্জী অনুসৰি একেটা পূৰ্ণিমাতে বিহাৰৰ বুদ্ধগয়াৰ বৰি বৃক্ষৰ তলত ৰাজকুমাৰ সিদ্ধাৰ্থই দিব্যজ্ঞান লাভ কৰি গৌতম বুদ্ধ হিচাপে জনাজাত হৈছিল। 45 বছৰ ধৰি সত্যৰ শিক্ষা দি এই পূৰ্ণিমাতে 80 বছৰ বয়সত কুশীনগৰত গৌতম বুদ্ধৰ মহাপৰিনিৰ্বাণ হৈছিল। বিশ্বৰ ভিন্ন প্ৰান্তৰ বৌদ্ধ ধৰ্মাৱলম্বী লোকসকলে বুদ্ধ পূৰ্ণিমা অত্যন্ত পবিত্ৰতাৰে উদযাপন কৰে। ভাৰত, নেপাল, ভূটান, বাৰ্মা, থাইলেণ্ড, তিব্বত, চীন, কোৰিয়া, লাওছ, ভিয়েটনাম, মংগোলিয়া, কম্বোডিয়া, ছিংগাপুৰ, ইণ্ডোনেছিয়া, শ্ৰীলংকা আদি বহুতো দেশত বুদ্ধ পূৰ্ণিমা অন্যতম প্ৰধান উৎসৱ হিচাপে উদযাপিত হৈ আহিছে। অসমতো আজি বিভিন্ন ঠাইত ভগৱান বুদ্ধৰ জয়ন্তী, জ্ঞানলাভ আৰু মহাপৰিনিৰ্বাণৰ দিনটো বুদ্ধ পূৰ্ণিমা হিচাপে পালন কৰা হয়। চিৰাং জিলাৰ দেওশ্ৰী পেমা চৌখলিন গণপা বৌদ্ধবিহাৰ আৰু দাঁতগিৰি বৌদ্ধবিহাৰত বুদ্ধ পূৰ্ণিমা উপলক্ষে বিশেষ কাৰ্যসূচী গ্ৰহণ কৰা হয়। যোৰহাট জিলাৰ ৰাজাবাৰী বৌদ্ধবিহাৰ, পথাৰ শ্যামগাঁও বৌদ্ধবিহাৰত ভক্তসকলে ভগৱান বুদ্ধৰ আশীষ বিচাৰি প্ৰাৰ্থনা কৰে। কামৰূপ জিলাৰ উত্তৰ গুৱাহাটীৰ জয়গুৰুত ভূটান ৰাজপৰিয়ালৰ বৌদ্ধ মন্দিৰত দিনজোৰা কাৰ্যসূচীৰে বুদ্ধ পূৰ্ণিমা পালন কৰা হয়। বৌদ্ধ পুৰোহিত আৰু লামাৰ মন্ত্ৰোচ্চাৰণত পবিত্ৰ পৰিৱেশৰ সৃষ্টি হয়। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ বৌদ্ধ ভিক্ষুৰ লগতে সৰ্বধৰ্মৰ লোকে বৌদ্ধবিহাৰত উপস্থিত হৈ মানৱ কল্যাণ, মহামাৰীৰ পৰিত্ৰাণ আৰু দেশৰ শ্ৰীবৃদ্ধিৰ বাবে প্ৰাৰ্থনা জনায়। নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যখনৰ কমেও 7খন জিলাৰ 57,000ৰো অধিক লোক ক্ষতিগ্ৰস্ত হৈছে। কাছাৰ, ধেমাজি, হোজাইকে ধৰি জিলাকেইখনত বানৰ ফলত বাসগৃহৰ লগতে খেতিপথাৰসমূহ পানীত বুৰ গৈছে। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে আজি বজালি জিলাৰ বান পৰিস্থিতিৰ বুজ লয়। তেওঁ জিলাখনত বানৰ ক্ষয় ক্ষতি পৰ্যালোচনা কৰাৰ লগতে ক্ষতিগ্ৰস্তসকলৰ বাবে প্ৰয়োজনীয় সামগ্ৰী যোগান সন্দৰ্ভত জিলা কৰ্তৃপক্ষক নিৰ্দেশ দিয়ে। ইপিনে কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পই অতিৰিক্ত পানীভাগ এৰি দিয়াৰ ফলত কপিলী নৈখন ফেনে ফটোকাৰে বাঢ়ি অহাৰ বাবে নগাঁও জিলাৰ কামপুৰ আৰু ৰহা ৰাজচক্ৰৰ বিস্তীৰ্ণ অঞ্চল বানৰ কবলত পৰিছে। কামপুৰ ৰাজচক্ৰৰ ভলভলীয়া গাঁও, সৰিয়হতলী, দেউৰী গাঁও আদি অঞ্চল প্লাৱিত হোৱাৰ ফলত জনসাধাৰণ শংকিত হৈ পৰিছে। জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই আজি কামপুৰত উপস্থিত হৈ বান পৰিস্থিতি পৰিদৰ্শন কৰে। মন্ত্ৰীগৰাকীয়ে ক্ষতিগ্ৰস্তসকলক প্ৰয়োজনীয় সকলো সুবিধা প্ৰদানৰ আশ্বাস দিয়ে। ইপিনে কামপুৰৰ কুহিমাৰীত কপিলী নৈৰ বাঢ়নী পানীয়ে দুজন লোকক উটুৱাই নিয়ে। স্থানীয় ৰাইজে ইয়াৰে এজনক অচেতন অৱস্থাত উদ্ধাৰ কৰে যদিও আনজনৰ সন্ধান লাভ কৰিব পৰা হোৱা নাই বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে।
জিলা কৃষি বিভাগৰ বিষয়াৰ দলেও আজি জিলাখনৰ বানপীড়িত অঞ্চলসমূহ পৰিদৰ্শন কৰে। জিলাখনত বানৰ ফলত ভালেমান ৰবি শস্যৰ ক্ষতি হৈছে। যিসকল কৃষকে প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাত ইতিমধ্যে বড়ো ধান আৰু কুঁহিয়াৰ খেতিৰ বীমা কৰাইছে তেওঁলোকে উপযুক্ত ক্ষতিপূৰণ লাভ কৰিব বুলি কৃষি বিভাগে জানিবলৈ দিছে। বাক্সা জিলাৰ বিভিন্ন অঞ্চল ধাৰাষাৰ বৰষুণৰ ফলত প্লাবিত হৈছে। বাঢ়নী পানীয়ে নৈসমূহৰ জলপৃষ্ঠ বৃদ্ধি কৰাৰ ফলত বিভিন্ন ঠাইত যাতায়াত আৰু যোগাযোগ ব্যাহত হৈছে। আনহাতে বৰষুণৰ ফলত জিলাখনৰ ভালেমান ঠাইত ৰবি শস্যৰ ক্ষতি হোৱা পৰিলক্ষিত হৈছে। ধেমাজি জিলা আৰু চুবুৰীয়া অৰুণাচল প্ৰদেশত বিগত এসপ্তাহ ধৰি হৈ থকা বৰষুণৰ ফলত জিলাখনৰ কমেও 25খন গাঁও বানত বুৰ গৈছে। চিয়াং নৈৰ বাঢ়নী পানী বিপদসীমাৰ ওপৰেৰে বৈ থকাত জোনাই মহকুমাৰ বেৰাচাপৰি আৰু কবুচাপৰিৰ কমেও 15খন গাঁও বানত বুৰ গৈছে। ইপিনে অৰুণাচলৰ পাহাৰ খহি পৰাত চিলাপথাৰৰ সৈতে অৰুণাচল প্ৰদেশৰ 4খন জিলাৰ পথ সংযোগ বিচ্ছিন্ন হৈছে। জিলাখনত জীয়াঢল আৰু গাই নদীৰ জলপৃষ্ঠ বিপদসীমাৰ ওপৰেৰে বৈ থকাত বানৰ আশংকা বৃদ্ধি পাইছে। ইফালে ধাৰাষাৰ বৰষুণ আৰু ভূমিস্খলনৰ ফলত ডিমাহাচাও জিলাৰ পৰিস্থিতি জটিল হৈ পৰিছে। ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা মন্ত্ৰী যোগেন মোহনে আজি জিলাখনৰ বান আৰু ভূমিস্খলনত ক্ষতিগ্ৰস্ত অঞ্চলসমূহৰ বুজ লোৱাৰ কথা। মন্ত্ৰীগৰাকীয়ে মাইবং সুৰংগ, জাতিংগা পথ, নিউ হাফলং ৰেল ষ্টেচন আৰু ভূমিস্খলনৰ ফলত 3জন লোকৰ মৃত্যু হোৱা হুকাইপঞ্চীৰ অৱস্থাৰ বুজ লোৱাৰ কথা আছে। মন্ত্ৰীগৰাকীয়ে জিলা আৱৰ্ত ভৱনত দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ লগতে জিলা প্ৰশাসনৰ বিষয়ববীয়াৰ সৈতে জৰুৰী বৈঠকত মিলিত হ'ব। উল্লেখযোগ্য যে জিলাখনত কেইবাদিনো ধৰি হৈ থকা ধাৰাষাৰ বৰষুণৰ ফলত বিভিন্ন অঞ্চলত হোৱা ভূমিস্খলনত ভালেমান অঞ্চলত পথ আৰু ৰেল যোগাযোগ ব্যাহত হৈ পৰিছে। ইপিনে ওদালগুৰি জিলাত বৰষুণৰ লগতে খহনীয়াৰ ফলত জিলাখনৰ ভালেমান অঞ্চলৰ জনসাধাৰণ সমস্যাৰ সন্মুখীন হৈছে। কলাগাঁৱত নোৱা নৈৰ বাঢ়নী পানী মঙলদৈ ফুটিয়াচাং পথৰ ওপৰেৰে বাগৰাত পথটোৰ এচোৱা ছিগি যোৱাৰ উপক্ৰম হৈছে। ইপিনে মৰিগাঁও জিলাত কপিলী জলবিদ্যুৎ প্ৰকল্পৰ পানী এৰি দিয়াৰ ফলত হ'ব পৰা সমস্যাৰ জোৰা মৰাৰ বাবে জিলা প্ৰশাসন তৎপৰ হৈছে। আজি জিলা উপায়ুক্তই লাহৰিঘাট, তেলাহী আৰু নৰামাৰী ৰাজহচক্ৰৰ অধীনৰ নৈপৰীয়া অঞ্চলসমূহ পৰিদৰ্শন কৰি নৈৰ পাৰসমূহৰ সুৰক্ষাৰ বাবে গ্ৰহণ কৰি থকা ব্যৱস্থা শীঘ্ৰে সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশ দিছে। শিৱসাগৰ জিলাত ধাৰাষাৰ বৰষুণে জনজীৱন স্তব্ধ কৰি তুলিছে। বৰষুণৰ ফলত নগৰখনত কৃত্ৰিম বানৰ সমস্যাই দেখা দিছে। শিৱসাগৰ নগৰৰ অ' এন জি চিৰ আৱাসিক কাৰ্যালয়সমূহ বানত বুৰ গৈছে। নগৰখনৰ কেইবাটাও ৱাৰ্ডত কৃত্ৰিম বানে জনসাধাৰণৰ স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত কৰি তুলিছে। শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী আৰু নিউজ অন এয়াৰ এপযোগে শুনিব পাৰিব। পৰৱৰ্তী বাতৰি শুনক তন্নিতা ভৰদ্বাজৰ পৰা। অসম আৰক্ষীৰ বিশেষ সঞ্চালক প্ৰধান ডঃ এল আৰ বিষ্ণই মেঘালয়ৰ পৰৱৰ্তী আৰক্ষী সঞ্চালক প্ৰধান হিচাপে দায়িত্ব গ্ৰহণ কৰিব। ডঃ বিষ্ণই 1991 চনৰ অসম মেঘালয় কেডাৰৰ ভাৰতীয় আৰক্ষী সেৱাৰ বিষয়া। বৰ্তমানে বি টি আৰ ৰেঞ্জৰ তত্বাৱধায়ক হিচাপে দায়িত্ব পালন কৰাৰ লগতে অসম আৰক্ষীৰ ট্ৰেইনিং এণ্ড আৰ্ম পুলিচৰ দায়িত্বত আছে। ৰাজ্যৰ শিক্ষাৰ্থীসকলক 2025 চনৰ ভিতৰত ডিজিটেলগত দক্ষতাৰ জৰিয়তে সবলীকৰণ কৰাৰ বাবে ৰাজ্য চৰকাৰ আৰু প্ৰযুক্তি প্ৰতিষ্ঠান ইনফোচিছৰ মাজত এখন বুজাবুজিৰ চুক্তিত স্বাক্ষৰ হয়। শিক্ষামন্ত্ৰী ৰণোজ পেগু আৰু শিক্ষা বিভাগৰ উপদেষ্টা ডঃ ননীগোপাল মহন্তৰ উপস্থিতিত স্বাক্ষৰিত এই চুক্তিৰ জৰিয়তে ৰাজ্যৰ শিক্ষাৰ্থীসকলে ডিজিটেলগতভাৱে শিক্ষালাভৰ সুযোগ লাভ কৰিব। প্ৰযুক্তি প্ৰতিষ্ঠানটোৱে স্প্ৰিং বোৰ্ড হিচাপে নামাকৰণ কৰা এই মঞ্চৰ জৰিয়তে আগ্ৰহী শিক্ষাৰ্থীয়ে যিকোনো সময়ত যিকোনো ঠাইৰ পৰা শিক্ষা লাভ কৰিব পাৰিব। আজি ৰাজ্যখনৰ প্ৰতিটো সমষ্টিতে অসম গণ পৰিষদ দলৰ বিধান পৰিষদসমূহৰ উদ্যোগত সাংগঠনিক সভা অনুষ্ঠিত হয়। দলৰ কেন্দ্ৰীয় সমিতিৰ সিদ্ধান্ত অনুসৰি অনুষ্ঠিত হোৱা এই সভাত ৰাজ্যজুৰি সদস্য ভৰ্তিকৰণ অভিযান, দলীয় পুঁজি সংগ্ৰহ আৰু তৃণমূল পৰ্যায়ৰ পৰা দলক অধিক শক্তিশালী কৰাৰ উদ্দেশ্যে পৰিকল্পনা গ্ৰহণ কৰি কাৰ্যসূচী ৰূপায়ণৰ ব্যৱস্থা কৰা হয়। দলৰ এখন প্ৰেছ বিবৃতিত প্ৰকাশ কৰা মতে সভাপতি অতুল বৰাই বোকাখাটত, কাৰ্যকৰী সভাপতি কেশৱ মহন্তই কলিয়াবৰত অনুষ্ঠিত সভাত উপস্থিত থাকে। সেইদৰে আন শীৰ্ষ নেতাসকলে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত সাংগঠনিক সভাবোৰত উপস্থিত থাকে। চিৰাং জিলা স্বাস্থ্য সেৱা সমিতিৰ উদ্যোগত আৰু জিলা মেলেৰিয়া নিয়ন্ত্ৰণ বিভাগৰ সহযোগত আজি সমগ্ৰ দেশৰ লগতে চিৰাং জিলাতো ৰাষ্ট্ৰীয় ডেংগু দিৱস পালন কৰা হয়। বিজনী চহৰৰ শংকৰদেৱ শিশু উদ্যানৰ সভাকক্ষত অনুষ্ঠিত এখন সজাগতা সভাত জিলা মেলেৰিয়া বিভাগৰ বিষয়াসকলৰ লগতে কেইবাগৰাকীও চিকিৎসকে ডেংগু হ'ব পৰা বিষয়ত সজাগ হোৱাৰ লগতে এই ক্ষেত্ৰত কেনেধৰণৰ সাৱধানতা অৱলম্বন কৰিব লাগিব সেই সম্পৰ্কে বিশদভাৱে বক্তব্য আগবঢ়ায়। উল্লেখযোগ্য যে জিলাখনত 2019
2019 পৰা ডেংগু ৰোগী চিনাক্ত কৰা হোৱা নাই। আনহাতে বিগত বৰ্ষত 20 গৰাকী মেলেৰিয়া ৰোগী চিনাক্ত হৈছিল যদিও চলিত বৰ্ষত কোনো ৰোগী চিনাক্ত হোৱা নাই। ইফালে মৰিগাঁও জিলাতো আজি ৰাষ্ট্ৰীয় ডেংগু দিৱস পালন কৰা হয়। এই উপলক্ষে জিলা স্বাস্থ্য বিভাগৰ উদ্যোগত মৰিগাঁও জিলা চিকিৎসালয়ত এখন সজাগতা সভা অনুষ্ঠিত হয়। সভাকক্ষত স্বাস্থ্য বিভাগৰ কেইবাগৰাকীও চিকিৎসকে ডেংগু ৰোগৰ কাৰণ, লক্ষণ আৰু সজাগতাৰ বিষয়ে বক্তব্য আগবঢ়ায়। ৰাষ্ট্ৰীয় স্বাস্থ্য মিছন আৰু তিনিচুকীয়া জিলা স্বাস্থ্য সমিতিৰ উদ্যোগত আজি তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত ৰাষ্ট্ৰীয় ডেংগু দিৱস পালন কৰা হয়। এই উপলক্ষে আয়োজিত সজাগতা সভা তথা সমদলত ৰাষ্ট্ৰীয় বাহকজনিত ৰোগ নিয়ন্ত্ৰণ কাৰ্যসূচী আৰু সমন্বিত ৰোগ নিৰীক্ষণ কাৰ্যসূচীৰ বিষয়ে কৰ্মচাৰীৰ লগতে ৰাষ্ট্ৰীয় স্বাস্থ্য মিছন তিনিচুকীয়া তথা অসামৰিক চিকিৎসালয়ৰ চিকিৎসক আৰু কৰ্মচাৰীসকল উপস্থিত থাকে। আনহাতে জিলাখনৰ 4টা খণ্ডৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰতো ৰাষ্ট্ৰীয় ডেংগু দিৱসৰ সজাগতাৰ বাবে ৰেলীৰ আয়োজন কৰা হয়। আজিৰ পৰা 4দিনীয়া কাৰ্যসূচীৰে বাক্সা জিলাৰ নিকাশীত অসম গোৰ্খা সন্মিলনৰ 27 সংখ্যক অধিৱেশন আৰম্ভ হয়। পুৱা প্ৰাক্তন মন্ত্ৰী তথা কংগ্ৰেছ নেতা আৰ পি শৰ্মাই অধিৱেশনথলীৰ মুখ্য দুৱাৰ উন্মোচন কৰাৰ পাছতে গোৰ্খা সন্মিলনৰ বিষয়ববীয়া আৰু স্থানীয় জ্যেষ্ঠ ব্যক্তিয়ে আন 27খন পতাকা উত্তোলন কৰে। অহা 18 মে'ত এই অধিৱেশনত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, ছিকিমৰ মুখ্যমন্ত্ৰী প্ৰেম সিং তামাঙকে ধৰি বহু বিশিষ্ট ব্যক্তি উপস্থিত থাকিব বুলি জানিব পৰা গৈছে। বাক্সা জিলাৰ শালবাৰী মহকুমাৰ অন্তৰ্গত লাৱাডাংগুৰি পথাৰত বন্যহস্তীয়ে কেইবাটাও বাসগৃহৰ লগতে খেতিপথাৰৰ ক্ষতি সাধন কৰে। হাতীটো মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা বুলি জানিবলৈ পৰা গৈছে। দক্ষিণ শালমাৰা মানকাছৰ জিলাৰ বন্দিহানা আৰু মানকাছৰত আৰক্ষীয়ে অভিযান চলাই 41টা চোৰাংগৰু জব্দ কৰিবলৈ সক্ষম হয়। উল্লেখযোগ্য যে আৰক্ষীয়ে চলোৱা 2টা পৃথক অভিযানত ফকীৰচৰ গাঁৱত মুঠ 37টা গৰু জব্দ কৰাৰ বিপৰীতে মানকাছৰ থানা এলেকাৰ কাকৰিপাৰাত আৰক্ষীয়ে 4টা চোৰাংগৰু জব্দ কৰিবলৈ সক্ষম হয়। কেৰালাৰ কুট্টায়ম জিলাৰ ৰাজীৱ গান্ধী ইনডোৰ ষ্টেডিয়ামত 14 মে'ত অনুষ্ঠিত জে এছ কে নেশ্যনেল অপেন কেৰাটে চেম্পিয়নশ্বিপত ধেমাজিৰ 3গৰাকী খেলুৱৈয়ে 5টা সোণ আৰু 1টা ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে। খেলুৱৈসকলৰ ভিতৰত নিখিল চেতিয়াই কাটা আৰু কুমিতে 2টা শাখাত প্ৰথম স্থান লাভেৰে সোণৰ পদক অৰ্জন কৰিবলৈ সক্ষম হয়। ছোৱালীৰ শাখাত সুদক্ষিণা গগৈ উভয় শাখাতে 2টা সোণৰ পদক অৰ্জন কৰে। আনহাতে ভাস্কৰ মৰাণ বৰুৱাই কাটাত সোণ আৰু কুমিতেত ব্ৰঞ্জৰ পদক লাভ কৰে। মুখ্য প্ৰশিক্ষক ভাস্কৰ সোণোৱাল আৰু প্ৰশিক্ষক দিগন্ত সোণোৱালৰ নেতৃত্বত যোৱা এই খেলুৱৈগৰাকীয়ে ব্লেক বেল্ট লাভৰ বাবে কাইলৈৰ পৰা 10দিনীয়া প্ৰশিক্ষণ তথা পৰীক্ষাত অংশগ্ৰহণ কৰি অহা 23 মে'ত ধেমাজিলৈ উভতি আহিব। IPL ক্ৰিকেট প্ৰতিযোগিতাত আজি সন্ধিয়া 7:30 বজাত মুম্বাইৰ DY পাটিল ষ্টেডিয়ামত পঞ্জাব কিংছ দিল্লী কেপিটেলছৰ মুখামুখি হ'ব। মুম্বাইৰ ব্ৰেবৰ্ণ ষ্টেডিয়ামত যোৱা নিশা অনুষ্ঠিত প্ৰতিযোগিতাৰ এখন খেলত ৰাজস্থান ৰয়েলছে লক্ষ্ণৌ ছুপাৰ জায়েণ্টছক 24 ৰাণত পৰাজিত কৰে। লক্ষ্ণৌ দলে 179 ৰাণৰ বিজয় লক্ষ্যৰে খেল আৰম্ভ কৰি নিৰ্ধাৰিত 20 অভাৰত 8 উইকেটৰ বিনিময়ত 154 ৰাণহে কৰিবলৈ সমৰ্থ হয়। গুৱাহাটীৰ নুনমাটি শোধনাগাৰ খেলপথাৰত যোৱা 14 আৰু 15 মে'ত অসম আৰু ত্ৰিপুৰাৰ দৃষ্টিহীন ক্ৰিকেট দলৰ মাজত 3খন প্ৰীতি ক্ৰিকেট খেল অনুষ্ঠিত হয়। প্ৰতিকূল বতৰৰ মাজতে প্ৰথম দিনৰ এখন খেলত ত্ৰিপুৰা বিজয়ী হয়। সেই খেলখনত ত্ৰিপুৰাৰ সুকান দেৱক মেন অব দ্য মেচ হিচাপে ঘোষণা কৰা হয়। আনহাতে 15 মে'ত অনুষ্ঠিত 2খন খেলৰ এখনত ত্ৰিপুৰা আৰু আনখন খেলত অসম বিজয়ী হয়। সেই খেল দুখনৰ এখনত ত্ৰিপুৰাৰ সুশান্ত নামা আৰু আনখন খেলত অসমৰ মনজিত চৌধুৰীক মেন অব দ্য মেচ হিচাপে ঘোষণা কৰা হয়। খেলৰ অন্তত লক্ষীকান্ত মহন্ত আৰু তেওঁৰ পৰিয়ালে বিজয়ী দল আৰু বঁটাপ্ৰাপকসকলক বঁটাসমূহ প্ৰদান কৰে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা পুনৰ এবাৰ পঢ়ি দিছো। ভাৰত আৰু নেপালৰ মাজৰ সৌহাদ্যপূৰ্ণ সম্পৰ্কই সমগ্ৰ বিশ্ব সম্প্ৰদায়ক উপকৃত কৰিব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেপালত মন্তব্য। ভাৰত আৰু নেপালৰ মাজত 6খন বুজাবুজিৰ চুক্তিত স্বাক্ষৰ। নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যখনৰ 7খন জিলাৰ 57,000ৰো অধিক লোক বানত ক্ষতিগ্ৰস্ত। অসম আৰক্ষীৰ বিশেষ সঞ্চালক প্ৰধান ডঃ এল আৰ বিষ্ণয়ক মেঘালয়ৰ পৰৱৰ্তী আৰক্ষী সঞ্চালক প্ৰধান হিচাপে দায়িত্ব অৰ্পণ। আৰু IPL ক্ৰিকেট প্ৰতিযোগিতাত আজি সন্ধিয়া 7:30 বজাত মুম্বাইৰ DY পাটিল ষ্টেডিয়ামত পঞ্জাব কিংছ দিল্লী কেপিটেলছৰ মুখামুখি। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।